কলিয়াবৰত বাঘৰ আতংক। পৰিস্থিতিৰ বুজ ললে মন্ত্ৰী কেশৱ মহন্তই। শীঘ্ৰে বাঘ ধৰিবলৈ বিভাগক কাঢ়া নিৰ্দেশ মন্ত্ৰী কেশৱ মহন্তৰ। মাহৰ পিছত মাহ, কিন্তু বনৰজাক কৰায়ত্ত কৰাত বিফল বন বিভাগ। কলিয়াবৰত সন্ত্ৰাসৰ আন এটা নাম বাঘ। বনৰজাক কৰায়ত্ত কৰিবলৈ তৎপৰ বন বিভাগকে ধৰি নগাঁও জিলা প্ৰশাসন। পিঞ্জৰা ট্ৰেংকুলাইজ বা গভীৰ গাঁত খান্দি বাঘ কৰায়ত্ত কৰা হ'ব বুলি মন্তব্য নগাঁও জিলাৰ অতিৰিক্ত উপায়ুক্তৰ। আৰু যিটো কৈ আমি ৰিপৰ্ট পাইছোঁ, ৰয়েল বেংগল টাইগাৰ খুব শক্তিশালী। আমি প্ৰত্যেক মানুহেই কিন্তু সজাগ হৈ থাকিব লাগিব, যাতে আমি অন্ততঃ বাঘৰ আক্ৰমণৰ পৰা আমি ৰক্ষা পাব পাৰোঁ। আৰু এই সজাগ বুলি কোৱাৰ লগে লগে এনেকুৱা ব্যক্তি যিসকলৰ নিজৰ দায়িত্ব, কৰ্তব্য আৰু অধিকাৰটো জানে, আৰু যিকেইটা বাঘ ইয়াত আহিছে, মুক্তো বিচৰণ কৰিছে, এই বাঘৰ প্ৰাণ বিনষ্ট নোহোৱাকৈ যাতে সুচাৰুৰূপে আমি পঠিয়াই দিব পাৰোঁ। কাৰ্যবাহী দণ্ডাধীশ, মহকুমা আৰক্ষী বিষয়া আৰু বনাঞ্চলিক বিষয়াসহ কলিয়াবৰ চাহ বাগিচাত বাঘে বিচৰণ কৰা স্থানসমূহ পৰিদৰ্শন কৰাৰ লগতে বাগিচাৰ পৰিচালকেৰে আলোচনাত মিলিত হয় অতিৰিক্ত উপায়ুক্তগৰাকী। ইফালে বৃহস্পতিবাৰে সন্ধিয়া কলিয়াবৰ চাহ বাগিচাৰ পৰিচালকেৰে আলোচনাত মিলিত হয় মন্ত্ৰী কেশৱ মহন্ত। অঞ্চলটোত মোতায়েন কৰা হ'ব অতিৰিক্ত বনৰক্ষী বাহিনী। বনকৰ্মীৰ টহলৰ বাবে হাতী আৰু অতিৰিক্ত বাহনৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ মন্ত্ৰী কেশৱ মহন্তৰ। আমি অতি সোনকালে বাঘ কাৰায়ত্ত কৰি কাজিৰঙালৈ ইয়াৰ পৰা পঠাব পাৰিম। আৰু এই বছৰত আমি দেখিছোঁ বাঘে পোৱালি দিয়াৰ সময়ৰ পৰা এতিয়ালৈকে আমাৰ চেগা চুৰুকাকৈ প্ৰায় সময়তে ইয়াত বাঘ বিচৰণ কৰি আছে আৰু অনেক পশুধন ইয়াত নিধন হৈছে। আমি আশা কৰিছোঁ যাতে এই গোটেই অঞ্চলৰ ৰাইজো সন্ত্ৰাসিত হৈ আছে, কাৰণ এই অঞ্চলটো হাতীৰ উপদ্ৰৱ আমি সদায় পাইছোঁ। এতিয়া তাৰ ওপৰত আহি আকৌ যেতিয়া বাঘ ওলাল, সকলোৱে ইয়াত গোটেই এটা ভয় আৰু শংকা হৈছে। তিনিটাকৈ ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাসত আতংকিত অঞ্চলটোৰ ৰাইজ। শীঘ্ৰে বাঘৰ আতংকৰ পৰা ৰাইজক সকাহ দিবলৈ প্ৰশাসনে গ্ৰহণ কৰিব সকলো প্ৰয়োজনীয় ব্যৱস্থা। সোণাৰী কামাখ্যা গাঁৱকে ধৰি চাহ বাগিচাত বাঘে নিধন কৰা পশুধনৰ ক্ষতিপূৰণ বন বিভাগৰ তৰফৰ পৰা শীঘ্ৰে প্ৰদান কৰাৰ আশ্বাস মন্ত্ৰী কেশৱ মহন্তৰ। বনকৰ্মী বা ফৰেষ্ট বেটেলিয়ন ইয়াত অধিক নিয়োগ কৰিব, নিয়োগ কৰিলে ইয়াত সকলো ঠাইতে থাকিব। ক্ষতিপূৰণৰ ব্যৱস্থা বন বিভাগৰ হাতত এটা নিয়ম আছে, সেইধৰণে ব্যৱস্থা ল'ব তেওঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।